নমস্কাৰ চাৰবেদসকল আন্তৰিক স্বাগতম জনাইছোঁ চাৰবেদসকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে এৰিয়াৰ কেতিয়া লাভ কৰিব সেই সম্পৰ্কে আমি এই ভিডিঅ'ৰ জৰিয়তে ক'বলৈ ওলাইছোঁ হয় ছাৰ্বদ্যসকল আপোনালোকে এৰিয়াৰ কেতিয়া লাভ কৰিব সেই সম্পৰ্কে আমি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম ছাৰবেদসকল আমাৰ চেনেলত বিশেষকৈ দুই ধৰণৰ কৰ্মচাৰী আৰু পেঞ্চনাৰ আছে প্ৰথমতে হ'ল অসম চৰকাৰৰ অধীনৰ মানে ৰাজ্য চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকল আনহাতে দ্বিতীয়তে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকল আমাৰ চেনেলৰ লগত জড়িত ছাৰব্যসকল প্ৰথমতে আমি ক'বলৈ ওলাইছোঁ অসম চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ যি এৰিয়াৰসমূহ আছে সেয়া আপোনাৰ বিশেষকৈ মহাগণনিকৰ কাৰ্যালয় যিটো আপোনাৰ এ জি অফিচ বুলি কোৱা হয় সেই মহা সেই মহাগণনিকৰ কাৰ্যালয়ৰ ফালৰ পৰা নিৰ্দেশ এতিয়াও লাভ কৰা নাই যাৰ ফলত তেওঁলোকে এৰিয়াৰসমূহ লাভ কৰাত কেইদিনমান পলম হ'ব আশা কৰা গৈছিলোঁ যে তেওঁলোকে বিহুৰ পিছত এৰিয়াৰসমূহ লাভ কৰিব কিন্তু আমি পোৱা খবৰ মতে আপোনালোকে বিহুৰ পিছত মানে আৰু কেইদিনমান ৰ'ব লাগিব তাৰমানে আপোনালোকে চৌব্বিছ এপ্ৰিলৰ পিছৰ পৰাহে আপোনালোকৰ এৰিয়াৰসমূহ লাভ কৰিব আৰু সেইখিনি সময়ৰ ভিতৰতে আপোনাৰ এৰি অফিচ মানে মহাগণিকৰ কাৰ্যালয়ৰ পৰা নিৰ্দেশ আহিব আৰু আপোনালোকৰ যি বিয়াল্লিছ শতাংশকৈ দিয়ে আপোনালোকে লাভ কৰিছিলে সেই আপোনালোকৰ এৰিয়াৰসমূহ এইখিনি সময়ৰ ভিতৰত অফিচত ছাবমিট হ'ব সেয়েহে আপোনালোকে চৌব্বিছ এপ্ৰিললৈকে বাচ চাব লাগিব আৰু ইয়াৰ মাজতে যদি কিবা সৈতে আদেশ আহে তেনেহ'লে সেয়া আপোনালোকৰ কাৰণে বনাছ এতিয়া আমি ক'বলৈ ওলাইছোঁ কেন্দ্ৰীয় চৰকাৰৰ অধ্যয়ন চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ যদিহে তেওঁলোকে ইয়াৰ এতিয়া লাভ কৰা নাই তেনেহ'লে আপোনালোকে যিকোনো মুহূৰ্তত অহা সোমবাৰৰ পৰা ধৰক আপোনালোকে যিকোনো সময়ত আপোনালোকে আপোনালোকৰ একাউণ্টত লাভ কৰিব সেয়েহে স্বাৰ্থসকল আপোনালোকে যদি উপযুক্ত এৰিয়াৰ সম্পৰ্কীয় কথাখিনি জানি নিশ্চয় কিবা এটা জানিবলৈ সক্ষম হৈছে নে উপকৃত হোৱা যেন ভাবিছে তেতিয়াহ'লে নিশ্চয় আমাৰ ভিডিঅ'টো লাইক কৰিব আনহাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিয়নো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ